আপোনাৰ মজা কৰিছে পাবো একদম সব গাড়ীতে ফ্রি দিয়েছে ফ্রি অফার দিয়েছে তাতে অফার পাবো অফার লক আপোনাৰ অফার লব না পাহৰিব সুন্দৰ অফারটো গ্ৰহণ কৰক হিমতে আহি কিনে ট্ৰান্সফাৰ সব কৰিব দাদা তাতে একো কাজ পাতি প্ৰবলেম নাই গাড়ী সব যি গাড়ী আছে সব কাজ পাতি ক্লিয়াৰ আছে আহিব লব খালি আপোনালোকৰ ডকুমেণ্টছখিনি আনিব লাগিব ডকুমেণ্টছখিনি অনাৰ পিছত আপোনালোকক ট্ৰান্সফাৰ কৰি দিব দাদা তাতে সুন্দৰকৈ খালি আপোনাৰ তেল ভৰাওক আৰু চলাওক চাই ল'ব পাৰিব জুপিটাৰ এখন 2018 চনৰ হয় নহয় 2019 হয় এখন ভাল কণ্ডিশ্যনত আছে এখন ধুনীয়া কণ্ডিশ্যনত আছে আৰু এখন ল'ব পাৰে এখন এখনৰ দাম আহিব আপোনাৰ 49,000 আহিব এখন 49,000 এখন 2019 চনৰ হয় জুনৰ গাড়ী 2019ৰ আৰু এখন বেছি চলা নাইকিয়া এখন খুব কম চলিছে আৰু ধুনীয়া কণ্ডিশ্যনত আছে আৰু এখনৰ দাম আহিব 63,000 কোৱা দাম আৰু প্ৰতিখন গাড়ী ল'লে 5,000 ৰেহাই পাব প্ৰতিটো গাড়ীতে হুণ্ডা ডিঅ' এইটো ডিঅ' আছে হুণ্ডা ডিঅ' আৰু এই ডিঅ'টো জাষ্ট 7 মান্থ ৰানিং এইটো অনলি ব্ৰেণ্ড নিউ হৈছে 7 মান্থ ৰানিং আৰু এখন ল'ব পাৰে এখন ল'লে আপোনাৰ 84,000 আস্কিং প্ৰাইচ আছে 5,000 প্ৰতিটো গাড়ী যি গাড়ীয়ে লয় ইয়াৰ পৰা প্ৰতিটো গাড়ীতে 5,000 ৰেহাই পাব ৰেজেডাৰ এখন 2017 চনৰ ডিচেম্বৰৰ 6 তাৰিখৰ 18 পৰে আৰু মোটামুটি ধুনীয়া কণ্ডিশ্যনত আছে আৰু এখন ল'ব পাৰে এখন কম প্ৰাইজত আহিব অকণ আৰু এখনৰ আস্কিং প্ৰাইচ হৈছে আপোনাৰ 46,000 আৰু এইটো আপোনাৰ 5,000 ডিস্কাউণ্ট থাকিবই এণ্ট্ৰক এখন 2020 চনৰ ডিচেম্বৰ মাহ এখনো প্ৰায় 21ৰ পৰাই মোটামুটি 2.5 বছৰ বয়স হ'ল এখনৰ আৰু এখন যদি লয় এখনৰ আস্কিং প্ৰাইচ আছে আপোনাৰ 68,000 আৰু এখনৰ 5,000 তেখেতে ৰেহাই পাব আৰু এখনৰ মোটামুটি 63,000 এখন আহি যাব প্ৰতিটো গাড়ীতে যি গাড়ীয়ে লয় ইয়াৰ পৰা প্ৰতিটো গাড়ীতে 5,000 ৰেহাই আছে প্ৰতিটো গাড়ীত আৰু এতিয়া মোৰ ভিডিঅ' চাই কিবা কম বেছি হ'ব নেকি এতিয়া সেইটো অকণমান মিলাই দিম সেইটো আৰু এইফালে আছে হুণ্ডা এভিয়েটৰ এখন হুণ্ডা এভিয়েটৰ হয় আৰু এইখন খুব কম দামত আহিব আৰু এখন যদি লয় এখন 24,000 এখন আহিব মাত্ৰ 24,000 আহিব 2013 চনৰ গাড়ী হয় ধুনীয়া কণ্ডিশ্যনত আছে আৰু 24ত এখন আহি যাব আস্কিং প্ৰাইচ 24,000 কম বেছ হ'ব এতিয়া হুণ্ডা গ্ৰাজিয়া হয় এখন ধুনীয়া কণ্ডিশ্যন হৈ আছে এখন গ্ৰাজিয়াখন আৰু এখন 2018 চনৰ লাষ্টৰ গাড়ী হয় আৰু এখনৰ আমি আস্কিং প্ৰাইচ ৰাখিছিলোঁ 58,000 আৰু ধুনীয়া কণ্ডিশ্যন আছে আৰু ডুৱেট এখন হিৰ' ডুৱেট হয় হিৰ' ডুৱেট আৰু কম বাজেটত গাড়ী ল'লে এখনো ল'ব পাৰে এখনৰ আস্কিং প্ৰাইচ আছে 35,000 আৰু 5,000 ডাইৰেক্ট ইয়াৰ পৰা মাইনাছ হ'ব আৰু এতিয়া বৰ্তমান যদি লয় তেখেতে এইটো 30,000 ল'ব পাৰিব এখন আছে নেক্সট এক্টিভা 5G আৰু এখন এক্টিভা 5G যদি লয় এখন ধুনীয়া কণ্ডিশ্যনত আছে ক'তো স্কেচলেছ হয় আৰু ধুনীয়া কণ্ডিশ্যনত আছে আৰু এখন যদি লয় তেতিয়া এখন 58,000 আছে আস্কিং প্ৰাইচ আৰু ল'লে অ'কে হুণ্ডা এক্টিভা হয় এখন আৰু এখনৰ আমি আস্কিং প্ৰাইচ এখন 2015 চনৰ হয় এখন জুনৰ আৰু ধুনীয়া কণ্ডিশ্যনত আছে এখনো এখনৰ আমি আস্কিং প্ৰাইচ ৰাখিছোঁ 38,000 অনলি 38,000 আজি মই বাইক দেখুৱাই আছোঁ সুন্দৰভাৱে এফালৰ পৰা মজা মজা একদম গ্লেমাৰৰ পৰা আৰম্ভ কৰিছোঁ আপোনাৰ যি বাইক লাগে সেই বাইক মানে পাই যাব সুন্দৰকৈ পুৰা ফুল ভাল কণ্ডিশ্যনত আছে একদম খোলা মেলা একো হোৱা নাই ফুল চিলিং আছে এইবিলাক ইঞ্জিন চিঞ্জিন খোলা একো হোৱা নাই সেইটো পাই যাব মজা মজা বাইক আছে পালচাৰ আছে গ্লেমাৰ আছে যি বাইক লাগে বুলেট আছে এইফালে আছে লাইট লাগে খেতি আছে স্কুটি স্কুটি খেতি আছে আৰু এইফালে বাইকৰ খেতি আছে আপোনাৰ যি বাইক লাগে মানে পালচাৰ বহুত আছে আপোনাৰ বুলেটৰ পৰা আদি কৰি ৰয়েল এনফিল্ড আপোনাৰ যি লাগে সেই মানে পাই যাব আহিব ল'ব ডিলাৰটোৰ ভিতৰত বা সোমাই কিনে দেখুৱাইছে আপোনাৰ মজা আছে কি আছে কি নাচাই ল'ব আপোনালোকৰ হেলমেট লাগিলে হেলমেট পাব বাইকৰ লগত হেলমেটো আছে ইয়াতে হেলমেট ল'ব পাৰিব আপোনালোকে সুন্দৰকৈ ইয়াতে দেখুৱাই আছোঁ ধুনীয়া ধুনীয়া বাইক আছে আহিব ল'ব এইফালে আছে আপাচি এখন আছে ধুনীয়া কণ্ডিশ্যন একদম পুৰা চিল ইঞ্জিন আছে খোলা পেলাই পোৱা নাই সুন্দৰ পাব ল'ব আহিব চাব দেখুৱাই আছোঁ মজা
আৰু এফালে আছে স্কুটি স্কুটি পুৰা খেতি হৈছে আপোনাৰ ল'ব পাৰে ধুনীয়া একদম কণ্ডিশ্যন আছে স্কুটি লাইন কৰি থৈছে ইয়াতে সুন্দৰকৈ চাব ল'ব আহিব মই দেখুৱাই আছোঁ এফালৰ পৰা স্কুটি লাগিলে একদম কম কম দামত পাব কম ৰেঞ্জত দিয়ে ইয়াতে সুন্দৰ আৰু এফালে আছে দাদাটোৰে কাৰ এটা ডিলাৰ আছে এফালে সুন্দৰকৈ কাৰ একাৰ পইণ্ট এটা আছে চাই লওক একালগ দাদাটোৰে হয় ডিলাৰ একদম কি ক'ম আৰু আপোনালোক ক'বলৈ ভাষা নাই আহিব ল'ব সেইমতে ক'ব আৰু দাদাক কৈ আছে দাদাক ক'ব আপোনালোক কামটোবিলাক এইলে স্কুটিৰ খেতি হৈছে এইফালে বাইক ল'ব পাৰে আহিব পাৰে সুন্দৰকৈ চাই আপোনালোকে লিখা আছে ইয়াত বাইক এণ্ড কাৰ পইণ্ট সুন্দৰকৈ আহিব ল'ব ভাল কণ্ডিশ্যন আছে পাব মজা মজাকৈ সেইমতে দেখুৱাম আপোনালোকক কি বাইক লাগে কি বাইক নালাগে ক'ব কণ্টেক্ট নাম্বাৰ দিয়া থাকিব ডিচিপ্লিন ডিচিপ্লিনৰ পৰা লৈ ল'ব ডিচিপ্লিনটো দি থ'ম ফোন নাম্বাৰটো আপোনালোকক তাৰ পৰা লৈ ল'ব লৈ ফোন কৰিব কৰি পেলাই মোৰ নাম ক'ব প্ৰবীণ ডেকা ভাই বুলি প্ৰবীণ ডেকা ভাই বুলি অলপ বুলি কমাই দিব সেই ভিডিঅ' চাই আহ বুলি ক'ব আৰু দাদা এটা দেখুৱাম ক'ব এটা কম দামতে কম ৰেঞ্জত আছে চব বাইক এটা পাব ৰেঞ্জত নাই